হয়। মই বৰ্তমান উপস্থিত আছো এটি ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথত, আৰু সেই ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথটো হৈছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথ, লগতে গুৰেশ্বৰৰ পৰা 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথ। আৰু এই পথটোত সৃষ্টি হোৱা যি দ গাঁত সেই গাঁত এতিয়া পথ নে পুখুৰী সেয়া বৰষুণ দিলে ধৰিবকে নোৱাৰি, কিয়নো এজাক বৰষুণ দিলে এই গাঁতসমূহ ভৰি পৰে পানীৰে, আৰু যাৰ ফলত বিগত সময়ছোৱাত বহুতো দুৰ্ঘটনা সংঘটিত হৈছে এই পথছোৱাত। আৰু ইয়াৰ ওচৰতে আছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথত চলি আছে উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য। তাৰোপৰি এই যিখিনি ঠাইত আমি উপস্থিত আছোঁ এই ঠাইৰ পৰা মাত্ৰ 2 কিলোমিটাৰ আঁতৰত আছে টোল গেট, আৰু এই টোল গেটত টোল দি এই পথটিৰে অহা যোৱা কৰে যাতায়াত কৰে লোকসকলে। কিন্তু 2 কিলোমিটাৰ নিলগত থকা এই পথটোৰ এনেকুৱা দুৰৱস্থাৰ পিছতো কিন্তু গা লৰা নাই কোনো এখন চৰকাৰৰ, অসম চৰকাৰে হওক বা কেন্দ্ৰীয় চৰকাৰে হওক বা যি বা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে হওক বা লোক নিৰ্মাণ বিভাগ অসমৰ লোক নিৰ্মাণ বিভাগৰে হওক, কাৰো কিন্তু গা লৰা নাই এই হেৰিৰ কাৰণে। মই আপোনাৰ পৰা জানিব বিচাৰিম, বিভাগ আছে নে নাই পি ডব্লিউ ডিৰ? মানে হেৰিয়ানা কিমান গাড়ী এক্সিডেণ্ট সদায়, স্কুলৰ ল'ৰা ছোৱালী কেইটাৰ হাত ভাঙিছে ভৰি ভাঙিছে গাড়ী উল্টি পেলাই, ওচৰতে টোল গেট ইফালে টোল দেখিছোঁ টেক্স ইফালে হেৰি, কিন্তু এই ৰাস্তাৰ গাড়াকেইটাই মানে মানে মাৰি নিদিয়ে আজি 2 বছৰ হ'ল। এই বাইহাটা চাৰিআলিৰ মেইন হেৰি জেগা, কিমান স্কুল কলেজ আছে, হেৰি আছে, মেডিকেল আছে, এই জেগাখিনি আজিকালিকো মানে ভাল নহ'ল। ইমান হেৰি প্ৰতিবাদ কৰা গৈছে, পথ অৱৰোধ কৰা গৈছে, এইটো গুৰুত্ব নেদে চৰকাৰক, কি ক'ব কি ক'ব চৰকাৰে গুৰুত্ব নেদে, ইলেকশ্যন সময়ত আহিব ভোট বিচাৰি পেলাই তেতিয়া ক'ব কি চব কৰি দিম আমি, অমুক কৰি দিম তমুক কৰি দিম, কিন্তু ইলেকশ্যন যাওয়ার পিছত তারপর ফুটু করবেন হয় তেখেত বলে তো মিছা কবা লাগা কোনো কথা নাই, এটু রাইজে দেখা পাই আছে এই মস্ত ইলেকশন এটা পার হয়ে গেল, ইলেকশনের আগত ধুলার উপর তলা মানে মাটি দি মারি দিছিল দিবা আকো আকো হয়ে গেল, এই ড্রেন দুটা কাধেরা হয়ে গেল, দুই সাইড ড্রেন পয়সা লয় গুছি গেল সরকারের, কিন্তু ড্রেন নহল ক্লিয়ার হয় হয়। তেখেতসকলে এটা উল্লেখ কৰিছে যে চৰকাৰ আহিলে ইলেকশ্যনৰ সময়ত ভোট বিচাৰি আহে, কিন্তু ইলেকশ্যন যোৱাৰ পিছত চব ফুটুকাৰ ফেন পৰিণত হয়, আৰু তেখেতে হয় আজি 2 বছৰ ধৰি এনেদৰে এই পথটো এনেকুৱা অৱস্থাত থকা বুলি তেখেতসকলে উল্লেখ কৰিছে, কিয়নো এই যি দ গাঁত সৃষ্টি হৈছে এই গাঁতৰ ফলত বিগত সময়ছোৱাত বহুতো লোকৰ দুৰ্ঘটনাত পতিত হোৱাৰ লগতে মহাবিদ্যালয় ছাত্ৰ ছাত্ৰীসকল বহু দুৰ্ঘটনাত পতিত হৈ হাত ভৰিও ভাঙা বুলি উল্লেখ কৰিছে। কিন্তু ওচৰতে থকা 2 কিলোমিটাৰ আঁতৰত আছে টোল গেট, আৰু সেই টোল গেটত টোল দি ৰাইজে অহা যোৱা কৰাৰ পিছতো কিন্তু এই পথছোৱা এনেদৰে পৰি আছে, মাহিয়াৰ দৃষ্টিৰে চাইছে লোক নিৰ্মাণ বিভাগে হওক বা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে হওক। মই যদি সম্ভৱ হয় এখন ব্যক্তিগত বাহন আহিছে, মই তেখেতৰ পৰা জানিব বিচাৰিম আহিছে যি নহওক, টোল বাঢ়িছে, টোল বাঢ়াৰ পিছতো কিন্তু চৰকাৰে কিন্তু যি এই ৰাস্তাটো মেৰামত কৰি দিব লাগে সেই ব্যৱস্থা কৰি দিয়া নাই, আৰু এই বিষয়ত মই স্থানীয় ব্যক্তি আছে, মই স্থানীয় ব্যক্তিৰ পৰাও জানিব বিচাৰিম, কিয়নো যিহেতুকে স্থানীয় ব্যক্তিসকল এইপিনে সঘনাই অহা যোৱা কৰে বা সঘনাই অহা এই সকলোবোৰ দৃশ্য দেখি থাকে। মই তেখেতৰ মই দাদা অলপমান আহিবচোন, আপোনাৰ পৰা জানিব বিচাৰিম এই পথটোৰ অৱস্থা এনেকুৱা কি ক'ম আৰু, পথটো ভাল কৰি দিব লাগে, পথটো ভাল হ'লে ভাল হয়, মানুহৰ চলাচলত সুবিধা হয়। স্থানীয় ব্যক্তি হিচাপে ৰাস্তাটো 31 নং ঘাইটো ৰাষ্ট্ৰীয় ঘাইপথ, এইটো এই ঘাইপথ এটা যদি এনেকুৱা দুৰ্গতি হৈ থাকে কি ক'ব ৰাইজে, ৰাইজ চলিব কেনেকৈ, গাড়ী চলাবৰ উপায় নাই, হাত হাত বিষাই যায় গাড়ী চলালে, ইয়াত আমি এতিয়া ড্ৰাইভে কৰোঁ দিয়কচোন, এই বহুত জাম য'ত লাগি যায় এই পানীৰ কাৰণে, পানী ভৰ্তি হৈ যায়, ইয়াত নলা এটাও প্ৰয়োজন আছে, নলাৰো প্ৰয়োজন আছে, ইয়াত নলাৰো প্ৰয়োজন আছে। হৈছে বিভিন্ন দুৰ্ঘটনা হৈছে, বাইক এক্সিডেণ্ট হৈছে, ই ৰিক্সা পৰিছে, বাইকত পৰিছে মানুহে, বিভিন্ন ধৰণৰ এক্সিডেণ্ট, এই ৰাষ্ট্ৰীয় ঘাইপথ যিবিলাক ফ'ৰ লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ বনাই আছে তেওঁলোকেতো এইখিনি ৰিক্স ল'ব লাগে হয়।
হয় এটা কথা উল্লেখ করেছে যে সমীপতে উরণিয়া সেতু রাষ্ট্রীয় ঘাই ফোরলেনযুক্ত রাষ্ট্রীয় ঘাইপথত উরণিয়া সেতুর নির্মাণ কার্য চলি আছে আর তারপরে মাত্র এশ মিটার আঁতরত সৃষ্টি হয়েছে এই দ গাঁত সমূহ। কিন্তু দায়িত্ব আছিল যে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণের দায়িত্ব আছিল যে যেহেতুকে নির্মাণ কার্য চলি আছে উরণীয় সেতুর নির্মাণ কার্য চলি আছে গতিকে উরণীয় সেতুর নির্মাণ কার্য চলি থাকলে যাত্রীর যাতে কোনো অসুবিধা নয় সেই অসুবিধা দূর করার বাবে এনেদরে এই গাঁত সমূহ যাতে পথটা যাতে সুচলভাবে যাতে যাতায়াত করব পারে লোকসকলে তার ব্যবস্থা করব লাগে। মানে পুনর্বার ক্যামেরা সহযোগী এখন বাস গাড়ি কিদরে থলং পলংক এই গাঁতটোর কারণে আইবলগী আছে দেখাবলে মানে অনুরোধ জানাইছো। আর এইদরে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে হোক বা লোক নির্মাণ বিভাগে হোক যারে দায়িত্বতে না থাকুক কিয় এই যে ফোরলেনযুক্ত রাষ্ট্রীয় ঘাইপথর পৰা মাত্র 100 মিটারও নহয় 50 মিটার দূরত্ব থাকা এই গাঁতটোর যাতে সম্পূর্ণরূপে মারি দি বা ভাল মেরামত করে দি যাতায়াতকারীসলক যাতে যাতায়াত করার সুচল পরিবেশ এটার সৃষ্টি করে দিয়ে তারবাবে স্থানীয় লোকের তথা গাড়ি চালক আছে সকলে আহ্বান জানাইছে সরকারক।